মানুহে মানুহৰ বাবে সহায় মানুহৰ বাবে আছে এনে একাংশ মানুহ যদিওবা আধুনিক সমাজ ব্যৱস্থাই নিজৰ পৰিয়ালৰ মাজতে দয়া মৰম সহানুভূতি আদি কাঢ়ি লৈ গৈছে কিন্তু তাৰ মাজতো জিলিকি আছে মানৱতা আছে মানুহৰ বাবে চিন্তা কৰা এচাম লোক যি কথা পুনৰবাৰ দোহাৰি গ'ল নগাঁও চহৰৰ এই কাহিনীয়ে হয় এগৰাকী ঠিকনাবিহীন মহিলা শেহতীয়াকৈ নগাঁও চহৰৰ ৰাজপথৰ দাঁতি বা জিৰণিচৰা হৈ পৰিছিল অসহায় মহিলাগৰাকীৰ ঠিকনা অনাহাৰে আৱৰণহীনভাৱে যাপন কৰিছিল তেওঁ জীৱন হয়তো পৰিয়ালৰ লাঞ্চনা বঞ্চনাৰ বলি হৈ ইতিপূৰ্বেই তেওঁ হেৰুৱাই পেলাইছিল জীৱনৰ মাদকতা যাৰ বাবে ধূলি বালি ৰ'দ বৰষুণ বাটৰ কুকুৰ মেকুৰীৰ সৈতে সহৱস্থান কৰিবলগীয়া হৈছিল তেওঁ শেহতীয়াকৈ নগাঁও চহৰৰ ডিমুৰগুৰি অঞ্চলত য'তে য'তে পৰি থকা এই অসহায় মহিলাগৰাকীক দেখি হৃদয় গলিল প্ৰাঞ্জল বৰা নামৰ এগৰাকী হৃদয়বান ব্যক্তিৰ পেছাত ইলেক্ট্ৰিচিয়ান এই ব্যক্তিগৰাকীয়ে অচিনাকী মহিলাগৰাকীক যোগান ধৰি আহিছিল ভোকৰ ভাতসাজ পিয়াহৰ পানীটুপি মলিয়ন বস্ত্ৰ পৰিধান কৰি থকা মহিলাগৰাকীক গা পা ধুৱায়ো পৰিষ্কাৰ বস্ত্ৰ পৰিধান কৰোৱাই শুকুৰবাৰে গতাই দিলে এটা স্বেচ্ছাসেৱী অনুষ্ঠানৰ হাতত মানুহজনীয়ে আজি 4-5 দিন ধৰি এইখিনিতে ঘূৰি আছে প্ৰথম ৰাতি ভাত পানী খাই পেলাই জাবৰ পেলাবলৈ গৈছিলোঁ জাবৰ পেলাবলৈ যাওঁতে তেওঁ সিফালৰ পৰা আহি আছিল তেওঁ মানে দলং পলংকৈ আহি আছে পানী খাবলৈ তেওঁৰ হাতত পানী নাই ভোকতো আছে তেওঁ মোক ভাত খাবলৈ ভাত দিবলৈ বিচাৰিছে ভাত লাগে মই ভাত পানী নি কৰি পেলাই খুৱাই আছোঁ কালি দেখিলোঁ তেওঁ ভাত দিবলৈ গৈছোঁ তেওঁ মুখত কুকুৰে চেলেকি আছে তেতিয়া আৰু বেয়া লাগিছে মই তেওঁক ক'লোঁ বিয়ানক বিয়ানাই বোলে আমি হেৰিয়ালৈ NGOলৈ লৈ যাম গতিকে আপুনি গা পা ধুৱাই হেৰি কৰি ৰাখিব আমি লৈ যাম মোৰ নাম প্ৰাঞ্জল বৰা এইফালে প্ৰাঞ্জল বৰাৰ এই মহানুভৱতাৰ শলাগ ল'লে প্ৰতিবেশীসকলেও হয় এইখিনিতো থাকে অকণমান আগে পিছে যায় আপোনাৰ দিনৰ নগাঁৱত নতুন বজাৰ ফালৰ পৰা সেইফালৰ পৰা আৰম্ভ কৰি সেইখিনি তেনেকুৱাতো থাকে প্ৰাঞ্জল দা তেখেত যথেষ্ট মানে মানৱ দৰ্বী মানুহ হয় তেখেতে তেওঁ সদায় দেখি থাকে আৰু দেখাৰ পিছত মানে কি কৰিলে আমিও দেখিছোঁ তেওঁৰ লগত কথা বতৰা পতাও হৈছে তো সেইবাবে তেওঁ ক'লে যে নাই যিয়ে নহওক তেওঁক সহায় কৰিব লাগে আৰু সেইবাবে তেওঁ নিজে খোৱা বোৱা সন্ধিয়াই হওক বা ৰাতিয়ে হওক বা দুপৰীয়াই হওক খোৱা বোৱা যোগাৰ কৰি আছে তেওঁ দেখি আছোঁ আমি নগাঁও চহৰৰ বাটে পথে ঘূৰি ফুৰা এই অচিন অসহায় মহিলাগৰাকীয়ে এতিয়া যেন স্থায়ী ঠিকনা লাভ কৰিলে নিৰাপত্তা প্ৰাঞ্জল বৰাৰ দৰে সংবেদনশীল একাংশ লোক পৃথিৱীত আছেই বাবে হয়তো এই পৃথিৱীত এতিয়াও দয়া মমতা সমুলঞ্চে নাশ হোৱা নাই নুমাই যোৱা নাই সহানুভূতিৰ চাকি গুচিও নগাঁৱৰ পৰা আনোৱাৰ হাজৰিকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট সময় অসম